নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে পুনৰবাৰ টিপ্ছ অসম ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, কিছুদিন আগত আমি এটা ভিডিঅ' আপলোড কৰিছিলোঁ য'ত আমি আপোনালোকক জনাইছিলোঁ যে যদি কুকুৰাবোৰৰ ডায়েৰিয়া হয় তেতিয়া কুকুৰাবোৰে বিভিন্ন ৰঙৰ পায়খানা কৰে, কেতিয়াবা বগা, কেতিয়াবা ৰঙা আৰু কেতিয়াবা সেউজীয়া। আৰু এই বেমাৰটো শেষ কৰিবৰ কাৰণে আমি এটা টেবলেটৰ নাম আপোনালোকক জনাইছিলোঁ। আৰু এই ভিডিঅ'টোত আমি আপোনালোকক জনাম যে যদি কুকুৰাবোৰৰ ডায়েৰিয়া হয় আৰু যদি কুকুৰাবোৰে বিভিন্ন ৰঙৰ পায়খানা কৰে তেতিয়া আমি সিহঁতক প্ৰাকৃতিক দৰৱ ব্যৱহাৰ কৰি কেনেকৈ ঘৰতে ভাল কৰিব পাৰিম। এই ভিডিঅ'টো আপোনালোকে প্ৰথমৰ পৰা শেষলৈ ভালদৰে চাব। আৰু যদি আপোনালোকে এই ভিডিঅ'টো ফেচবুকত চাই আছে তেনেহ'লে আমাৰ পেজটো লাইক কৰি দিব, আৰু যদি ইউটিউবত চাই আছে তেনেহ'লে এতিয়াই আমাৰ এই টিপ্ছ অসম ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল ঘণ্টিটো বজাই দিব। কুকুৰাবোৰৰ ডায়েৰিয়া কিহৰ কাৰণে হয় এই বিষয়ে আমি আপোনালোকক আগতেও উল্লেখ কৰিছোঁ, তথাপিতো এই ভিডিঅ'টোত আমি আপোনালোকক সংক্ষেপে জনাই দিব বিচাৰিছোঁ। যদি আপোনালোকে কুকুৰাবোৰক লেতেৰা ঠাইত ৰাখে, মানে কুকুৰাবোৰক আপোনালোকে যিটো গঁৰালত ৰাখে সেই গঁৰালটো যদি লেতেৰা হয়, তাৰ পৰা যদি এমনিয়া গেছৰ উৎপন্ন হয়, তেতিয়াও কুকুৰাবোৰৰ মাজত ডায়েৰিয়া বেমাৰে দেখা দিয়ে। আৰু ইয়াৰ লগতে যদি আপোনালোকে কুকুৰাবোৰক ভাল কোৱালিটিৰ দানা খাবলৈ নিদিয়ে, সিহঁতক যদি লেতেৰা দানা পানী খাবলৈ দিয়ে, লেতেৰা বাচন বৰ্তনত দানা পানী খাবলৈ দিয়ে, সিহঁতক যদি সঠিক তাপমাত্ৰাত নাৰাখে, তেতিয়া কুকুৰাবোৰৰ মাজত ডায়েৰিয়া বেমাৰ দেখিবলৈ পোৱা যায়। যদি কুকুৰাবোৰৰ মাজত ডায়েৰিয়া বেমাৰে দেখা দিয়ে তেতিয়া আপোনালোকে এটা প্ৰাকৃতিক ঔষধ ব্যৱহাৰ কৰিব পাৰে, আৰু সেইটো হৈছে দুপৰ টেঙাৰ পাত। হয় বন্ধু বান্ধৱীসকল, দুপৰ টেঙাৰ পাত ডায়েৰিয়া বেমাৰৰ কাৰণে খুবেই উপকাৰী হয়। আৰু যদি কুকুৰাবোৰৰ ডায়েৰিয়া হয় তেতিয়া আপোনালোকে দুপৰ টেঙাৰ পাত ভালকৈ পিচি তাৰ ৰস উলিয়াই পানীত মিহলি কৰি কুকুৰাবোৰক খাবলৈ দিব পাৰে। চাওক বন্ধু বান্ধৱীসকল, যদি আপোনালোকে এই দৰৱটো পানীত মিহলি কৰি কুকুৰাবোৰক খাবলৈ দিয়ে তেতিয়া পানী বেছিকৈ নল'ব, যিমান পাৰে পানী কমকৈ ল'ব। যদি আপোনালোকে কুকুৰাবোৰক এবাৰত 10 লিটাৰ পানী খাবলৈ দিয়ে এই দৰৱটো পানীত মিহলি কৰি দিলে 3-4 লিটাৰ পানীহে ল'ব। যদি আপোনালোকে বেছি পানী লয় তেতিয়া দৰৱৰ গুণাগুণটো কমি যায়, যাৰ কাৰণে কুকুৰাবোৰৰ ইমান এটা উপকাৰ নহয়। সেইকাৰণে আপোনালোকে এই কথাটো সদায় মনত ৰাখিব। যদি কুকুৰাবোৰৰ ডায়েৰিয়া হয় আৰু যদি কুকুৰাবোৰে বিভিন্ন ৰঙৰ পায়খানা কৰে, তেনে অৱস্থাত যদি দুপৰ টেঙাৰ পাত ভালকৈ পিচি তাৰ ৰস উলিয়াই পানীত মিহলি কৰি কুকুৰাবোৰক একেৰাহে 3 দিন দিনত এবাৰ ৰাতিপুৱা সময়ত খাবলৈ দিয়ে তেতিয়া কুকুৰাবোৰৰ এই বেমাৰটো ভাল হৈ যায়। প্ৰাকৃতিক দৰৱ ব্যৱহাৰ কৰি কুকুৰাবোৰৰ ডায়েৰিয়া বেমাৰ ভাল কৰাৰ এইটো হ'ল প্ৰথম উপায়। এতিয়া আমি আপোনালোকক দ্বিতীয়টো উপায়ৰ বিষয়ে জনাম। যদি আপোনালোকে দ্বিতীয়টো উপায়েৰে কুকুৰাবোৰৰ ডায়েৰিয়া বেমাৰ ভাল কৰিব বিচাৰে তেতিয়া আপোনালোকক আৱশ্যক হ'ব কেঁচা হালধি, জিৰা আৰু দুপৰ টেঙাৰ পাত। এই দৰৱটো তৈয়াৰ কৰিবৰ কাৰণে আপোনালোকে কেঁচা হালধি আৰু দুপৰ টেঙাৰ পাত ভালকৈ পিচি তাৰ পৰা ৰস উলিয়াব, আৰু সেইখিনি ৰসত অলপমান জিৰা পাউডাৰ মিহলি কৰি দিব। বন্ধু বান্ধৱীসকল, ৰস আপোনালোকে 40-45 ml ল'ব 1 লিটাৰ পানীৰ হিচাপত। যদি আপোনালোকৰ লগত কুকুৰা বেছিকৈ আছে তেতিয়া আপোনালোকে ৰস অলপ বেছিকৈ উলিয়াব লাগিব আৰু পানীও আপোনালোকে বেছিকৈ ল'ব লাগিব। এই কথাটো সদায় মনত ৰাখিব। যদি আপোনালোকে 40-45 ml ৰস উলিয়াই তেতিয়া 1 লিটাৰ পানী ল'ব, আৰু যদি 80-90 ml ৰস উলিয়াই তেতিয়া 2 লিটাৰ পানী ল'ব। আৰু এনেকৈ যদি আপোনালোকে ঔষধখিনি তৈয়াৰ কৰি কুকুৰাবোৰক একেৰাহে 3 দিন দিনত এবাৰ ৰাতিপুৱা সময়ত খাবলৈ দিয়ে তেতিয়া কুকুৰাবোৰৰ ডায়েৰিয়া বেমাৰ ভাল হৈ যাব। বন্ধু বান্ধৱীসকল, এইখিনি আছিল কিছু তথ্য আমি আপোনালোকক জনালোঁ। আৰু যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু ভিডিঅ'টোৰ জৰিয়তে কিবা এটা শিকিব পাৰিছোঁ বুলি ভাবে তেনেহ'লে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰি দিব আৰু যিমান পাৰে ভিডিঅ'টো নিজৰ বন্ধুবৰ্গৰ মাজত আৰু পৰিয়ালবৰ্গৰ মাজত শ্বেয়াৰ কৰি দিব। এই ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিছোঁ। ধন্যবাদ।